আৰু এয়া চাওক, চান্দু বিলৈ 38 কিলোমিটাৰ আছে আৰু সূৰ্য পাহাৰ 110 কিলোমিটাৰ। আৰু 1 ঘণ্টা 3 মিনিট লাগিব, মানে বেছি অহা নাই। আৰু যাম, আৰু চাই আছোঁ লাহে লাহে, চাই থাকক। আৰু আহি আহি পাই গ'লোঁ আমি চান্দুবীৰ এখন মেইন গেট। আৰু এইফালে চিধাই গ'লে চান্দুবী পাম আৰু। এতিয়া যাওঁ আৰু নাকি বলক। আৰু এই পাহাৰবিলাক বোলে অসম মেঘালয়ৰ বৰ্ডাৰ, এইটো হয়নে নহয় মই নেজানো, শুনিছোঁহে। এইটো হয়নে নহয় আপোনালোকে কমেণ্ট কৰি ক'বচোন। আৰু এতিয়া চাহ বাগানৰ মাজে মাজে আমি যাই আছোঁ চান্দুবী। চান্দুবী চান্দুবী আৰু এয়া চাওক, এইফালে অসমৰ চাহ বাগান, আৰু সেয়া হ'ল আমাৰ অসমত থকা পাহাৰ, আৰু সেইফালে আছে মেঘালয়। মানে পাহাৰখনো অসমতে আছে দিয়ক। আৰু এয়া চাহ বাগানৰ মাজে মাজে আমি যাই আছোঁ চান্দুবী। আৰু এতিয়া যাব লাগিব এইফালে, মানে সোঁহাতে। এইফালে গ'লেহে চান্দুবী পাম, নহ'লেচোন বেলেগ পাম। কিন্তু ৰ'ব ৰ'ব ৰ'ব, যোৱাৰ আগতচোন কিবা পইচা দিব লাগে হে, ৰ'ব। আৰু এতিয়া ৰখি আছোঁ, ৰ'ব, টিকট লৈ আহিব আৰু আমি পইচা দিব লাগিব। আৰু এখন গাড়ীত 100 টকা লয়, আৰু আমাৰ 2খন আছিল, সেইবাবে মানে 200 টকা লৈছে। এয়া চাওক, 100 টকা মানে আমাৰ গাড়ীখনে, আৰু পিছৰখনত এটা টিকট দিছে। তো চাই থাকক চান্দুবী। তো ভগৱানক চিন্তি ফাইনেলি আহি পালোঁ চান্দুবী, আৰু এতিয়া গাড়ী পাৰ্ক কৰিব লাগে। তো আমি চান্দুবী আহি পালোঁ, আৰু এয়া মোৰ লগত লাচিত, আৰু এইফালে জন্নত, আৰু এইফালে আলিদা, আৰু এইফালে নৰেন হৰেন সব আছে। কিন্তু তাৰ আগত খানাটো চাই লওক, খানাটো। আৰু আজিৰ আমাৰ খানাত এই মানৱদাৰ ৰান্ধনি, মই বনাই আছোঁ। কি বনাইছে? এয়া লোকেল মাছ, আৰু দীপলৰ মাছ ফ্ৰাই কৰি আছোঁ, আৰু আকৌ চিকেন হ'ব। কি চিকেন হ'ব, লোকেল নে? লোকেল চিকেন, আৰু তাৰপিছত এই কি বাংনা ভাৰ্তা হ'ব, আৰু ডাল ফ্ৰাই হ'ব, আৰু আৰু পৰ্ক হ'ব, আৰু এইখিনিয়ে আমাৰ, বেছি নাই আমাৰ এইখিনি। চব খাই আছোঁ, কিন্তু তাৰ আগত একবাৰ ফুৰি আহোঁ, ফুৰি। আৰু এতিয়া আমি ফুৰিব আহিছোঁ, আৰু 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 এইফালে ব'টিং কৰিব পাৰি, মানে সেইফালে বিলটো আছে, কিন্তু এইফালেৰে যাব লাগিব, আৰু এইফালেৰে গৈ সেইফালে ব'টিং কৰিম। চাই থাকক, আৰু এইফালে চাই লওক চান্দুবী লেক। ইয়াত মানে নাওঁটো উঠিলে 1 জনৰ 50 টকাকৈ দিব লাগে, আৰু এইফালে কাউণ্টাৰটো আছে। তো কাউণ্টাৰত টিকেট লৈ ল'লোঁ, আৰু এতিয়া ব'টিং কৰিম। আমি যাম, মই যাম, লাচিত যাব, আৰু আলিদা যাব, আৰু এইফালে জান্নাত। তো যাওঁ আৰু নেকি, ভগৱানক চিন্তি। তো অভি হম নিকল পৰে হে, নিকল পৰে হে। আৰু সেইফালে আপোনালোকে নাইট কেম্পিং কৰিব পাৰে। নাইট কেম্পিঙৰ ডিটেইলছ ডিটেইলছখিনি মানে এক ৰাতিত 1500 টকা লয়, আৰু থকা খোৱা সিহঁতে দিব, সেয়ে আৰু। আৰু এইফালে চাওক চান্দুবী, চান্দুবী চান্দুবী কিমান ধুনীয়া, সেইটো কোৱাৰ দৰকাৰ নাই, চাই থাকক।
সেই খুঁটিডালৰ পৰা মানে একবাৰ এনেকৈ লৈ আহিব আমাক আৰু একবাৰত 50 টকা আমি ভাবিছিলোঁ এই দূৰৰ নাও সেইবিলাক সিমানমান যাব বুলি ভাবিছিলোঁ কিন্তু সেইবিলাক বোলে বেলেগ বেলেগ মানে বেলেগ বেলেগ গাঁৱৰ পৰা আহিছে সেইবাবে সিমান দূৰ গৈছে আৰু সেইখন হৈছে ৰাভা গাঁও আৰু তাত যাবলৈ নাওতে যাব পাৰি 50 টকা আৰু তাতে গৈ কিবা কিবি খাব পায় মানে থলুৱা অসমীয়াখিনি তো খাই আহিব পাৰে তো এবাৰ আহি চাওক চান্দুবি যদি আপোনালোকে অহা নাই ঘূৰি থাকোঁতেহে আমি চান্দুবিকে মাজমে ফেলে আলিদা থাকোঁতেহে থৰি থৰি ভয়বি লাগোঁতেহে মোবাইল ধৰি পৰোঁতেহে গড় হামকু ছোটা হে তো জন্নত কো ফেক দেতে হে থৰি থৰি মজা ভি লতা হে ইসলিয়ে বেয়া নহি পাতা হে আৰু এতিয়া লাজি যা কব চান্দুবি কি হল চান্দুবি কেনেকে হল ক মানে মানে ইয়াত বোলে পাঁচখন গাঁও আছিল আৰু 1897 চনত এটা ডাঙৰ ভূমিকম্পৰ ফলত সেই পাঁচখন গাঁও মানে ইয়াত ডুব গৈছিল আৰু সেইবাবে বোলে ইয়াক মানে চান্দুবি বুলি কয় তো বোটিং কৰিলি হামনে আপলোক ভি কিজিয়ে আইয়ে চান্দুবি অর ইয়ে লাসিদ হে লাসিদ বলেগা কুছ হাম কুছ নে বলেগা আবি ইয়ে আসামিস ভার্জন কতপকা কতপাস আসামিস ভার্জন ক্যা বলনা হে কুছ নে বলনা হে ক্যা বলনা হে বলো বিন্দাস বল দো আবি বলনে কা মন নেই হে কিউ নেই হে আবি বহুত সান আয় না এতিয়া উঠিলু নাও উঠিলু আর এতিয়া যাও আমার স্পটত যত খানা খাইছো আৰু এতিয়া খায়ালৈ যায়া আৰু আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ বাই বাই